আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মজিদে। দেশত কৰোণাৰ সংক্ৰমণ পুনৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে, সেয়েহে সকলো সতৰ্কতা অৱলম্বন কৰক আৰু 45 বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিয়ে বিনা দ্বিধাই প্ৰতিষেধক গ্ৰহণৰ বাবে আগবাঢ়ি আহক। মাস্ক পৰিধান কৰক, সামাজিক দূৰত্বৰ বাবে দুগজ ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড-19 অতিমাৰীৰ শেহতীয়া সংক্ৰমণ ৰোধ কৰাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ব্যাপক হাৰত কোভিড পৰীক্ষা কৰাৰ উপৰিও মাইক্ৰ কণ্টেইনমেণ্ট জ'ন সৃষ্টি কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। আজি ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জিলা উপায়ুক্ত, স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক আৰু কোভিড-19 ব্যৱস্থাপনাৰ সৈতে জড়িত সংশ্লিষ্ট বিষয়াসকলৰ সৈতে হোৱা পৰ্যালোচনাত মুখ্যমন্ত্ৰীয়ে জিলা উপায়ুক্তসকলক এই নিৰ্দেশ দিয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে দেশৰ বিভিন্ন প্ৰান্তত কোভিড-19ৰ দ্বিতীয় লহৰে কিছু পৰিমাণে বিপৰ্যয়ৰ সৃষ্টি কৰিছে যদিও অসমে এতিয়ালৈকে এই সংক্ৰমণৰ ব্যাপকতা প্ৰত্যক্ষ কৰা নাই। আলোচনাকালত মুখ্যমন্ত্ৰীয়ে জিলা উপায়ুক্তসকলক টীকা উৎসৱৰ সফলতাৰ বাবে যোগ্য সকলো হিতাধিকাৰীকে সামৰি লোৱাৰ পদক্ষেপ ল'বলৈ কয়। মুখ্যমন্ত্ৰীয়ে লগতে পৰীক্ষা কাৰ্য ব্যাপক ৰূপত চলাই নিয়াৰ বাবে উপায়ুক্তসকলক তেওঁৰ নিয়ন্ত্ৰণত থকা স্বাস্থ্য বিভাগৰ বিষয়া আৰু কৰ্মচাৰীসকলক উপযুক্ত পদক্ষেপ লোৱাৰ বাবেও নিৰ্দেশ দিয়ে। এই ক্ষেত্ৰত ব্যাপক জনসমাগম হোৱা স্থান যেনে ৰেল ষ্টেচন, বিমান বন্দৰ ইত্যাদিত উপযুক্ত পৰীক্ষা কেন্দ্ৰ স্থাপনৰ ওপৰতো মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰে। আজিৰ পৰ্যালোচনাৰ সময়ত মুখ্যমন্ত্ৰীয়ে স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকসকলক ৰাজ্যখনত দিনে অতি কমেও 1,00,000 পৰীক্ষা কাৰ্য চলোৱাৰ বাবে নিৰ্দেশ দিয়ে। আলোচনাৰ সময়ত মুখ্যমন্ত্ৰীয়ে জিলা উপায়ুক্তসকলক যিকোনো জৰুৰী অৱস্থাৰ মুখামুখি হ'ব পৰাকৈ কোভিড কেয়াৰ চেণ্টাৰ, আইচলেচন বেড, অক্সিজেন চিলিণ্ডাৰ ইত্যাদিৰ দৰে সা সুবিধা সৃষ্টিৰ পদক্ষেপ ল'বলৈও নিৰ্দেশ দিয়ে। সংক্ৰমণ ৰোধৰ দিশত স্বাস্থ্য বিভাগে ধাৰ্য কৰি দিয়া কোভিড-19 প্ৰট'কল উপযুক্তভাৱে পালন কৰাৰ ওপৰতো মুখ্যমন্ত্ৰীয়ে গুৰুত্ব আৰোপ কৰে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শেহতীয়াকৈ প্ৰকাশ কৰা তথ্য অনুসৰি সম্প্ৰতি দেশত 12,64,000তকৈ অধিক ব্যক্তি কোভিড-19ত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে অথবা হোম আইচলেচনত আছে। যোৱা 24 ঘণ্টাত নতুনকৈ 1,61,736 জন ব্যক্তি এই ৰোগত আক্ৰান্ত হৈছে। ইফালে দেশজুৰি আৰম্ভ হোৱা টীকাকৰণ উৎসৱৰ আজি দ্বিতীয় দিনা 40,00,000ৰো অধিক কোভিড প্ৰতিষেধকৰ পালি প্ৰদান কৰা হৈছে। এই পৰ্যন্ত হিতাধিকাৰীসকলে 10,85,00,000ৰো প্ৰতিষেধকৰ পালি গ্ৰহণ কৰিছে। ডিব্ৰুগড়ত যোৱা 24 ঘণ্টাত 62 জন আৰু ধেমাজিত 26 জন লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰিছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে জ্যেষ্ঠ নিৰ্বাচনী আয়ুক্ত সুশীল চন্দ্ৰক ভাৰতৰ মুখ্য নিৰ্বাচন আয়ুক্তৰূপে নিযুক্তি দিছে। পূৰ্বৰ মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল অৰোৰাই আজি পদত্যাগ কৰে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত কাইলৈ শ্ৰীচন্দ্ৰই নতুন কাৰ্যভাৰ গ্ৰহণ কৰিব। ইয়াৰ পূৰ্বে শ্ৰীচন্দ্ৰই কেন্দ্ৰীয় প্ৰত্যক্ষ কৰ বোৰ্ডৰ অধ্যক্ষৰ পদত অধিষ্ঠিত আছিল। ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষ উপলক্ষে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সমূহ অসমবাসীলৈ আন্তৰিক শুভেচ্ছা তথা ওলগ জনাইছে। আজি এক প্ৰেছ বাৰ্তাৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে ৰঙালী বিহুৰ এই শুভক্ষণত ৰাজ্যখনক আৰু অধিক আগুৱাই নিয়াৰ দিশত প্ৰতিগৰাকী অসমবাসীকে ন উদ্যমেৰে সংকল্পবদ্ধ হোৱাৰ বাবে আহ্বান জনায়। কোভিড-19ৰ এই জটিল পৰিস্থিতিৰ সময়ত আয়োজিত এই উৎসৱৰ সময়ত যাতে স্বাস্থ্য বিভাগে ধাৰ্য কৰি দিয়া সকলো নীতি নিয়ম মানি চলি এই উৎসৱ উদযাপন কৰা হয় তাৰ প্ৰতি গুৰুত্ব দিয়াৰ বাবে মুখ্যমন্ত্ৰীয়ে সমূহ অসমবাসীক আহ্বান জনায়। আনহাতে পবিত্ৰ ৰমজান মাহ উপলক্ষে মুখ্যমন্ত্ৰীয়ে ৰাজ্যখনৰ সমূহ ইছলাম ধৰ্মাৱলম্বী জনসাধাৰণলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছে। আজি এক বিবৃতিযোগে মুখ্যমন্ত্ৰীয়ে কয় যে শান্তি সম্প্ৰীতি আৰু একতাৰ বাৰ্তাৰে ৰমজানৰ এই আধ্যাত্মিক পৰিৱেশে সকলোকে শান্তি সম্প্ৰীতিৰে আমাৰ সমাজ জীৱন অধিক শক্তিশালী কৰাৰ দিশত অনুপ্ৰাণিত কৰিব। ডিব্ৰুগড় জিলাৰ অন্তৰ্গত ঐতিহাসিক টিপাম পাহাৰৰ সমীপৱৰ্তী তৰাজান চাহ বাগিচা এলেকাত অবৈধ কয়লা খনন আৰু সুৰংগৰ দ্বাৰা কয়লা খননৰ কাৰণে আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ লগতে ৰাজহুৱা শান্তি শৃংখলা আৰু সম্পত্তিৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি ডিব্ৰুগড় জিলা দণ্ডাধীশে এই অঞ্চলটোত ফৌজদাৰী কাৰ্যবিধি আইনৰ 144 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে। আনহাতে চাবুৱা ৰাজহচক্ৰৰ অন্তৰ্গত কাজিখোৱা গল্ফিল্ডত যিকোনো ধৰণৰ অবৈধ বেদখল, হালবোৱা নিৰ্মাণ তথা অন্যান্য কাম কাজৰ ফলত এই অঞ্চলত ৰাজহুৱা জীৱন আৰু সম্পত্তিৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি ডিব্ৰুগড় দণ্ডাধীশে উক্ত অঞ্চলটিত ফৌজদাৰী কাৰ্যবিধি আইনৰ 144 ধাৰাৰ অধীনতো কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে। ডিব্ৰুগড় চহৰৰ আকাশবাণী কেন্দ্ৰৰ নিকটৱৰ্তী বিভিন্ন স্থানত আবদ্ধ পানীৰ সমস্যা নিৰ্মূল কৰাৰ প্ৰচেষ্টাৰে কালি ডিব্ৰুগড় জিলাৰ প্ৰশাসনৰ উদ্যোগত অতিৰিক্ত উপায়ুক্ত ৰঞ্জিত কোঁৱৰৰ সভাপতিত্বত আব্দুল হালিম মেমৰিয়েল বিদ্যালয়ত এখনি বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত জলসম্পদ, লোক নিৰ্মাণ, নগৰ উন্নয়ন আৰু পৰিকল্পনা আদি বিভাগৰ বিষয়ববীয়াৰ লগতে স্থানীয় ৰাইজ উপস্থিত থাকে। বৈঠকত সিদ্ধান্ত মৰ্মে ডিব্ৰুগড় পূব আৰু পশ্চিম চক্ৰ বিষয়াৰ কাৰ্যালয়, লোক নিৰ্মাণ বিভাগ, ডিব্ৰুগড় পৌৰসভা আদি বিভাগৰ প্ৰতিনিধিৰ লগতে 6 গৰাকী স্থানীয় নাগৰিকক লৈ এখনি সমিতি গঠন কৰা হয়। এই সমিতিখনে অহা 17 এপ্ৰিলত পুনৰ বৈঠকত মিলিত হৈ আবদ্ধ পানীৰ সমস্যা ৰোধৰ বাবে নলা নিৰ্মাণৰ ক্ষেত্ৰত যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিব। বাবাচাহেব ডঃ ভীমৰাও আম্বেদকাৰৰ জন্ম জয়ন্তী উপলক্ষে কেন্দ্ৰীয় চৰকাৰে কাইলৈ দিনটো ৰাজহুৱা বন্দৰ দিন হিচাপে ঘোষণা কৰিছে। এই উপলক্ষে কাইলৈ দিনৰ 11 বজাত ডিব্ৰুগড় আকাশবাণী কেন্দ্ৰত তেওঁৰ জন্ম জয়ন্তী উপলক্ষে এক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।